নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ ছ' এইটো এডভাৰটাইজমেণ্ট আহিছিলে আছাম কামাণ্ডো বেটেলিয়ান ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু তাতে কনষ্টেবল আৰু এছ আই ভেকেঞ্চি আছে দুহেজাৰ সাতশ সত্তৰটা প'ষ্ট চ' কনষ্টেবল এ বি ইউ বিৰো ভেকেঞ্চি আছে এ বি ৰ আছে কনষ্টেবল এ বি আৰু এছ আই এ বিৰ ভেকেঞ্চি হয় চ' দুহেজাৰ সাতশ সত্তৰটা প'ষ্ট আছাম কামাণ্ডো বেটেলিয়নৰ ফালৰ পৰা আহিছে টেন পাছৰ পৰা আপোনালোকে টেন পেছৰ পৰা ধৰি যদি টেন পাছ কৰিছে তেতিয়াহ'লে এ বি কাৰণে এপ্লাই কৰিব পাৰিব কনষ্টেবল এ বি আৰু এছ আইৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে গ্ৰেজুৱেশ্যন লাগিব চ' ইয়াতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে চ' লাষ্ট ডে'ট হৈছে একৈছ জানুৱাৰী দুহেজাৰ বাইছ চ' দুহেজাৰ বাইছৰ একৈছ জানুৱাৰীকে আছে চ' আপোনালোকে সোনকালে এবেটেন কৰি ল'ব কনষ্টেবল এ বিৰ কাৰণে ইয়াতে নাম্বাৰ অফ প'ষ্ট আছে দুহেজাৰ চাৰিশ পঞ্চাছটা ভালেমানখিনি প'ষ্ট মুকলি হৈছে অলৰেডি মই ভিডিঅ' বনাই দি থোৱা আছে আপোনালোকে তাত গৈ চাব পাৰিব ছ' এইটো আচলতে লাষ্ট ডে'ট ৰিমাইণ্ডাৰ ভিডিঅ' হিচাপে ল'ব পাৰে আপোনালোকে কনষ্টেবল এ বি মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ কাৰণে আছে দুহেজাৰ দুশ বিছটা প'ষ্ট কনষ্টেবল এ বি ফিমেলৰ কাৰণে আছে এশ আশীটা প'ষ্ট আৰু কনষ্টেবল এ বি নাৰ্ছিঙৰ কাৰণে আছে পঞ্চাছটা প'ষ্ট দৰমহা দিছে চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হেজাৰ পাঁচশ টকা আৰু গ্ৰেড পে' দিছে পাঁচ হাজাৰ ছশ টকা এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ টেন পাছ কৰা হ'ব লাগিব আৰু ইয়াতে বিচাৰিছে কনষ্টেবল নাৰ্ছিঙৰ কাৰণে নাৰ্ছিং ডিপ্ল'মা থাকিব লাগিব বয়সৰ সময়সীমা দিছে একৈছ বছৰলৈকে দিছে একৈছ বছৰলৈকে আবেদন কৰিব পাৰিব এইট্টিন টু টুৱেণ্টি ওৱান ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব এতিয়া কৈছোঁ ছাব ইনস্পেক্টৰ এছ আই এ বি কাৰণে এছ আই এ বিৰ কাৰণে প'ষ্ট আছে তিনিশ বিছটা মেল আৰু ট্ৰেঞ্জেণ্ডাৰৰ কাৰণে আছে তিনিশ চৈধ্যটা আৰু ফিমেলৰ কাৰণে আছে ছটা প'ষ্ট দৰমহা দিছে চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা গ্ৰীড পে দিছে আঠ হাজাৰ সাতশ টকা এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব চ' যিকোনো ষ্টেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ছাইন্স আৰ্টছ কমাৰ্চ বুলি কোনো কথা নাই ইয়াতে বয়সৰ সময়সীমা দিছে টুৱেণ্টি ফ'ৰ ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব টুৱেণ্টি ইয়েৰ্ছ টু টুৱেণ্টি ফ'ৰ ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব ফাৰ্ষ্ট জানুৱাৰী টু টু থাউজেণ্ড টুৱেণ্টি ওৱানলৈকে এইজ ৰিলেক্সেশ্যন আছে অ' বি চি এম অ' বি চি হ'লে আঠাইছ বছৰলৈকে আবেদন কৰিব পাৰিব এছ চি এছ টি কেণ্ডিডেট হ'লে তেত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব স্পৰ্টছ পাৰ্চন হ'লে আঠাইছ বছৰলৈকে আবেদন কৰিব পাৰিব এতিয়া উল্লেখ কৰা আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন থাকিবই লাগিব ছ' আপোনালোকৰ যদি নাই তেতিয়াহ'লে আপোনালোকে সোনকালে উলিয়াই ল'ব ছ' এইকেইটা প'ষ্টৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে ইয়াতে কি কি জমা দিব লাগিব ইয়াতে দি থোৱা আছে পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ চিগনেচাৰ এজ প্ৰুফৰ কাৰণে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী এডমিটটো আপটোড দিব লাগিব এডুকেচনেল চাৰ্টিফিকেট মাৰ্কশ্বিট দিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব পি আৰ চি দিব লাগিব চ' পি আৰ চি এতিয়া পি আৰ চিটো উঠাই দিলে চ' পি আৰ চি বলি এতিয়া এতিয়া আপোনালোকে যিকোনো ডকুমেণ্ট দিব পাৰে ভোটাৰ আই ডি নতুবা আধাৰ কাৰ্ড কাষ্ট চাৰ্টিফিকেট দিব লাগিব যদি এপ্লিকেবল হয় পি ডব্লিউ ডি চাৰ্টিফিকেট যদি এপ্লিকেবল হয় হোমগাৰ্ড চাৰ্টিফিকেট যদি এপ্লিকেবল হয় ট্ৰেঞ্জেণ্ডাৰ চাৰ্টিফিকেট যদি এপ্লিকেবল হয় আৰু ই ডব্লিউ এছ চাৰ্টিফিকেট যদি এপ্লিকেবল হয় চ' ধন্যবাদ আজিৰ ভিডিঅ'টোত ইমানেই আছিল যদি ভাল পালে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ